যাব পাৰে ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মূৰজন্ম সাধনাৰ সফলতা ৰাজেশ্বৰ আৰু মই দিনহীন তুমি সদা জীৱিত থকাৰ জ্যেষ্ঠ আৰু মই সদা মৃত প্ৰেতাত্মাৰ কনিষ্ঠ তোমাতে মতে ইমান প্ৰভেদ তুমি মোৰ মৰমৰ ভাগী আৰু মই তোমাৰ বুদ্ধি দাতা স্নেহৰ ৰতুল আৰু বেছি নাই দিগন্ত প্ৰসাৰিতে লহ লহ জীৱনেৰে অগ্নি জ্বলি উঠিছে দুদিকৈ পতংগ তাত কাৰো সাধ্য নাই এই অগ্নিকে নিৰ্বাপিত কৰে কাৰো সাধ্য নাই এই অগ্নিকে নিবাৰণ কৰে এফালে এজন ভূত আছে আনফালে তই গীতৰ ৰাগিনী শুনিছ এফালে মৃত্যুৱে মুখ মেলি লহ লহ ভাৱে খেলি আহিছে আৰু তই গীতত উধাৰ থাকিছ নাই ঠিক কৰিছ উৎসৱ কৰ আনন্দ কৰ মহোৎসৱ কৰ যুদ্ধ যায় কুৰুকুল যায় হস্তিনাপুৰ যায় আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ কিহৰ উৎসৱৰ কথা কৈছা মামা যুদ্ধ জয়ৰ সাফল্য যুদ্ধ জয়ৰ কি কৈছা মামা মই কৈছো আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে দ্ৰোণাচাৰ্য আৰু নাই মামা দৃষ্টদ্যুম্নৰ হাতত নিহত আৰু আমি পৰাজিত তুমি কিন্তু সুন্দৰ মিছা কথা ক'ব জানা মিছা নহয় বাবা ই সত্য ই সত্য ই সত্য হইল ই মোক কি শুনালা হইল ই মোক কি শুনালা দ্ৰোণাচাৰ্য হত কৌৰৱ পৰাজিত বেজাৰ কৰিলে আৰু কি হ'ব মামা কি বেজাৰ কৰাৰ কথা কৈছা কল্য কি বেজাৰ কৰাৰ কথা কৈছা আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত অন্ধকাৰ দেখিছো অন্ধকাৰ ধৈৰ্য নেহেৰুৱাবা মামা তুমি অধৈৰ্য হলে দুৰ্যোধনক কোনে সান্তনা দিব ঠিক কৈছো কল্য তুমি ঠিক কৈছা মই ধৈৰ্য হেৰুৱা উচিত
এতিয়াও আমাৰ শক্তি সামৰ্থ্য আছে, এতিয়াও আমাৰ সময় আছে। মই এতিয়া বুজিব পাৰিছো শৈল্য, মই এতিয়া বুজিব পাৰিছো ইয়াৰ মাজত কথা আছে। কথা আছে। শৈল্য, এইবাৰ তুমি সেনাপতি হ'ব লাগিব। শৈল্য, তুমি হ'ব লাগিব। তুমি Malik charge high goal. ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি শৈল্য, তুমি পাৰিবা, তুমি পাৰিবা। পাৰিম বাবা। এদিনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ জয় ধৈৰ্য্য হ'ব পাৰো। কিন্তু আৰু কোনো কিন্তু নাই, আৰু কোনো কিন্তু নাই। কাকো বিশ্বাস কৰিব নোৱাৰি শৈল্য, কাকো বিশ্বাস কৰিব নোৱাৰি। তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব। কোৱা পাৰিবা? কৰিম বাবা। ইমান দিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আছিলো, আৰু নকৰো। সেনাপতি হৈ ঘূৰা বাবা, পৃথিৱীৰ পৰা মুচি পেলাম পাণ্ডৱৰ নাম। তুমি পাৰিবা শৈল্য, তুমি পাৰিবা। কিন্তু কৰ্ণক শ্ৰী মহাৰাজে সেনাপতি পাতে। কৰ্ণ বীৰ। বাৰু তুমি চিন্তা কৰিব নালাগে শৈল্য, ব'লা তুমি ইয়াৰ পৰা চিন্তা কৰিব নালাগে।